সোনাৰু কৃষ্ণচূড়া যি অনুষ্ঠান সেই অনুষ্ঠানত আহি আমি খৰিকাত আহি আমি খালোহি। হয় গতিকে আপোনালোকে গাহৰি মাংস এইফালে আপোনাৰ মুৰ্গী মাংস এইফালে তলত দি থোৱা আছে ষ্টিক স্মক কৰা হৈছে এইফালে মুৰ্গী মাংস আছে এইখিনি আছে আপোনালোকে দেখিছে লেটা আছে আমি খুব সুন্দৰকৈ তেখেতলোকে বনাইছে ইতিমধ্যে আমি খাইছোঁ আৰু লগতে আপোনালোকে জানেই এই মানে যিবিলাক আমাৰ হেৰি হয় এনেকুৱা অনুষ্ঠান হয় এইবিলাকতো আৰু আমাৰ যিটো ঘৰুৱা এইপিনে টোপোলা ভাতো আছে পিঠাও আছে আৰু এইপিনে আমাৰ চাই মদো আছে আমি সৰহসংখ্যক আমি থকা মেনুত থকা বস্তু আমি টেষ্ট কৰিলোঁ খুব সুন্দৰ হৈছে আপোনালোকে আহিব খাব খুব ভাল পাব। এয়া হোটেলখনৰ নাম দেখাই দিছোঁ আমি আজি ছেকেণ্ড দিনৰ দেখাবলৈ চেষ্টা কৰিম আমি আমি এতিয়া মন মই আৰু মই ঘূৰি আছোঁ এইফালে ষ্টেজত পুৰা প্ৰগ্ৰেম চলি আছে আৰু কি কি হয় সামগ্ৰী পৰিৱেশটো দেখাম আৰু কৃষ্ণচূড়া কাঞ্চনৰ দ্বিতীয় বৰ্ষপূৰ্তি অনুষ্ঠানৰ আজি দ্বিতীয় দিন